সেই জেৰাৰ সময়ত আচলতে কৈছিলে যে বিষ পাণ বি পাণ কৰোৱা হৈছিলে গতিকে সেই মই কথাখিনিয়ে পুনৰ কৈছোঁ যে বি পাণ কৰোৱা হৈছিলে কি কাৰণত আচলতে বি দিয়া হ'ল বা সেই বি তেওঁ ক'ৰ পৰা কিনিব পাৰিলে ছিংগাপুৰত এগৰাকী অসমীয়া লোকক সেই বিষ কোনে প্ৰদান কৰিলে বা কিয় সেইবাবে সেই হত্যাকাণ্ড কৰা হৈছিল কাৰণ মই উল্লেখ কৰিছোঁৱে যে জুবিন গাৰ্গে আছিল তেওঁলোকৰ বাবে একমাত্ৰ ইনকামৰ চ'ৰ্চ গতিকে তেনে অৱস্থাত বা তেনে সময়ছোৱাত কিয় জুবিন গাৰ্গক হত্যা কৰি তেওঁ কি পাব এনেবোৰ প্ৰশ্ন দেখিব দেখিবলৈ বা জানিবলৈ পোৱা গৈছে বা এই মুহূৰ্তত হয়তো সেই বিষয়ে কিছু পৰিমাণে পৰৱৰ্তী সময়ত আমি জানিব পাৰিম তাৰোপৰি আজিৰ দিনটো যিহেতু সেই প'ষ্টমৰ্টেম জি এম চি এইচৰ প'ষ্টমৰ্টেম ৰিপৰ্টটো দিয়া হ'ব সেই প'ষ্টমৰ্টেম ৰিপৰ্টত কি থাকিব পাৰে বা সেই প'ষ্টমৰ্টেম ৰিপৰ্টতো তেনেকুৱা ধৰণৰ কথা কিছু স্পষ্ট আছে নেকি যে বিহ পান কৰোৱা কথাই হওক অথবা যি ছিংগাপুৰৰ সেই ৰিপৰ্টত আমি জানিব পৰা অনুসৰি ক'ৰবাত তেওঁ ডিঙিত নে কি আঘাতৰ চিন থকা বুলিও কিছু পৰি মানে আমি ইয়াক তথ্য লাভ কৰিছিলোঁ সেয়াও বাৰু সঁচা নেকি যিহেতু সেই প্ৰতিবেদন ৰাজহুৱা হয়তো নকৰিব পাৰে বুলি উল্লেখ কৰিছে বা তদন্তৰ খাতিৰত সেই প্ৰতিবেদন ৰাজহুৱা নকৰাটো ক'ৰবাত শ্ৰেয় বুলি বিভিন্নগৰাকী জ্যেষ্ঠ অধিবক্তাই স্বীকাৰ কৰে গতিকে এই সময়ছোৱাত গোটেই ঘটনাটো সন্দৰ্ভত সঠিককৈ কোৱা ক'ব পৰা নাযায় আচলতে কিন্তু যে এটা যে ডাঙৰ ৰহস্যৰ সকলোবোৰ সোমাই আছে সেয়া নিশ্চিত হৈ পৰিছে একেধৰণে নিশ্চিত হৈ পৰিছে যে এই কাৰ্যৰ সৈতে বা এই মৃত্যুৰ সৈতে যে যিসকল অভিযুক্তৰ নাম সাঙুৰ খাইছে তেওঁলোক যে সঁচাকৈয়ে ক'ৰবাত নহয় ক'ৰবাত যে দায়ী আছিল এক প্ৰকাৰ নিশ্চিত হৈ পৰিছে কাৰণ যদি শ্যামকানু মহন্তৰ কথা কওঁ তেওঁ ছিংগাপুৰলৈ লৈ গৈছিল ছিংগাপুৰলৈ লৈ গৈ পেলাই জুবিন গাৰ্গক এগৰাকী সাধাৰণ লোকৰ দৰেই আচলতে ব্যৱহাৰ কৰা দেখা পোৱা গৈছিল কাৰণ যিখন হোটেল বুক কৰিছিল ত্ৰিছ মহলাত তেওঁৰ কথা আছিল আমি জানিব পৰা অনুসৰি গতিকে সেই হোটেলখনতো কি ধৰণে খাইছিলে ব্ৰেকফাষ্ট কৰিছিল নে নাই বা কি ধৰণৰ ব্যৱস্থা জুবিন গাৰ্গ যিহেতু এগৰাকী সম্পদ গতিকে সেই সম্পদগৰাকীক তেওঁ যেন ক'ৰবাত আচলতে ৰক্ষণাবেক্ষণ দিয়াত বা ক'ৰবাত সেই সম্পদগৰাকীৰ লগত যি ধৰণৰ আচাৰ ব্যৱহাৰ কৰিব লাগিছিল তাত যে অৱহেলা হৈছে সেয়া স্পষ্ট হৈ পৰিছিল বা তেওঁ এগৰাকী অৰ্গেনাইজাৰ হৈ পেলাই জুবিন গাৰ্গ কলৈ যাব কেনেধৰণে যাব সেই বিষয়ে আচলতে কোনো ধৰণৰ যেন তেওঁৰ বাবে সেয়া যেন মেটাৰ নাছিলে এনেকুৱা ধৰণৰ তেওঁ যিদিনা ঘটনা সংঘটিত হৈছিল সেই দিনটোতো তেওঁ আচলতে গৈ পেলাই উপস্থিত আছিল সেই যি নৰ্থ ইষ্ট ফেষ্টিভেল উদযাপনৰ নামত আছিল আপোনালোকে শুনিব পাৰিছে জুবিন গাৰ্গৰ মৃত্যুৰ ৰহস্য এটাৰ পিছত এটা আহি আহি আছে মই আপোনালোকক শেহত কৈ দিওঁ কি খবৰ আহে মই আপোনালোকক এটাৰ পিছত এটা খবৰসমূহ দি যাম সেইবাবে মই আপোনালোকক এটা কথা অনুৰোধ কৰোঁ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব কাৰণ আপডেটসমূহ পাবলৈ আপোনালোকে লগে লগে ন'টিফিকেশ্যনসমূহ আপোনালোকৰ মোবাইলত আহি যাব মই যি লাখ লাখ মানুহৰ বাবে লৈছোঁ গুৰুত্বপূৰ্ণ খবৰ এটাৰ পিছত এটা খবৰ আহি আছে কি নতুন খবৰ আহে মই আপোনালোকক জনাই দিম